এটা বিশেষ কথা ক'বলৈ লৈছোঁ। মা মানে কাইলৈ যাবলৈ ওলাইছে ৰাতিপুৱা, কিন্তু শুনিছে বহুত কাহ হৈছে আৰু এই কাহটো 2 মাহৰ পৰা চলি আছে, আজিলৈকে ঠিক হোৱা নাই। ডক্টৰক দেখালোঁ, 2-3জন ডক্টৰক দেখাইছোঁ লখিমপুৰত, তথাপিও ঠিক কৰিব পৰা নাই। কণ্টিনিউ কাহ, শুকান কাহ আহিলে আহিয়ে থাকে। ৰাতি শোৱা টাইমত দিগদাৰ, টোপনি ক্ষতি হৈ গৈছে, গা বিষ হৈ গৈছে কাহি কাহি। তো 2 মাহ, আজি 3 মাহ হ'বলৈ হৈছে, কিন্তু কাহটো এতিয়ালৈকে ভালেই হোৱা নাই। যিমানখিনি আমাৰ অসমীয়া দৰৱ খাব লাগে, যিমানখিনি আমি মৌ জোল, তুলসী পাতা, এইবোৰ যি জালুক চালুক দি মানে যিখিনি প্ৰচেছ আছে গোটেইখিনি কমপ্লিট কৰিছোঁ, কিন্তু তথাপিও কাহটো ভাল হোৱা নাই। আপোনালোকে যদি কিবা জানে, কিবা শুকান কাহটো ভাল হ'বৰ কাৰণে যদি আপোনালোকে কিবা জানে, তেতিয়াহ'লে আমাক এটা উপায় আপুনি মেছেজ বক্সত বা কমেণ্টত কৰি পেলাই জনাব যে কি বস্তু খালে কাহটো ভাল হ'ব। আমি আপোনালোকৰ পৰা জানিব বিচাৰিছোঁ, আৰু ভিডিঅ'টোত শ্বেয়াৰ কৰক যাতে বেলেগে যদি জানে আমি আইডিয়াটো গম পাম। থেংক ইউ, টাটা, বাই বাই।